নমস্কাৰ, মই আবুল। আপোনালোকে চাই আছে বেকী এক্সপ্ৰেছ। বেকী এক্সপ্ৰেছৰ দৰ্শকক আজি এনেকুৱা এটি স্কুলৰ আজব কাণ্ড দেখুৱাম যে আপোনালোকৰ চকু কপালত উঠিব। লাচাংগা প্ৰি ছিনিয়ৰ মাদ্ৰাছাত 2017 চনৰ প্ৰশ্ন কাকতৰ জৰিয়তে 2019 চনৰ শিক্ষাবৰ্ষৰ পৰীক্ষা অনুষ্ঠিত হৈছে। এই সম্পৰ্কে আমি লাচাংগা প্ৰি ছিনিয়ৰ মাদ্ৰাছাত 2017 চনৰ পৰীক্ষা প্ৰশ্ন কাকতৰ জৰিয়তে চলিব ধৰিছে 2019 চনৰ পৰীক্ষা। এই ক্ষেত্ৰত লাচাংগা প্ৰি ছিনিয়ৰ মাদ্ৰাছাৰ ভাৰপ্ৰাপ্ত অধীক্ষকে কি কয় শুনক। স্কুলত পৰীক্ষা কোন চনৰ হৈ আছে? 2019 চনৰ হেডমাষ্টাৰ আহিছিল কেইদিনমান থাকিল, আৰু ইনচাৰ্জ হ'লেও কেইদিনমান আহি চহী কৰিছে। পৰীক্ষাটো কাৰ আণ্ডাৰত চলি আছে? কিয় আপুনি এই মাত্ৰ আহি পালে 12টাত? কেইটা বজাত আহি পালে আপুনি? 11টামান বজাত। আপোনাৰ নাম? এই ছাত্ৰ ছাত্ৰীৰ যে পৰীক্ষা চলি আছে, এই কুৱেশ্যন পেপাৰবোৰ ছাত্ৰ ছাত্ৰীৰ দৃষ্টিপীঠ কোনে কৰিলে? হেডমাষ্টাৰ আজি নাই, কেনেকে ডিষ্ট্ৰিবিউট কৰিলে? তেখেতে ছাত্ৰ ছাত্ৰীৰ হাতত কোনে পচাই দিলে? বস্তুটো পচাই দিছে আগতে। ছাত্ৰ ছাত্ৰী কোনে দিলে? আপুনি সপ্তাহত কেইদিন আহে স্কুলত? আমি ৰেগুলাৰ আহোঁ। কেইটাত আহে? 9টাত। আজি কিয় এই 11:15 বাজিল? 10:45 কিয় হ'ল? আজি পৰীক্ষা চলি থকা অৱস্থাত কিয় হ'ল? আপোনাৰ দায়িত্ববোধ নাই নেকি? আছে। আপোনালোকে ল'ৰা ছোৱালীবিলাক ল'ৰা ধেমালি খেলিছে নেকি? আপুনি ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে? কিমান দৰমহা পায় আপুনি? কি কাৰণত পায়? চৰকাৰে কিহৰ কাৰণত দৰমহা দিয়ে আপোনালোকক? কি কাৰণত নিশিকায়? কি কাৰণত সময়মতে স্কুলত নাহে? আজি কি অসুবিধা আছিল আপোনাৰ? দায়িত্ব কি পালন কৰিলে আপুনি? দায়িত্ব পালন কৰিছে আপুনি? কি স্কুল এখনৰ স্কুলখনৰ নাম? লাচাংগা প্ৰি ছিনিয়ৰ মাদ্ৰাছাত অকল পৰীক্ষাৰ দুৰ্নীতিয়ে নহয়, তেওঁলোকে আন্তঃগাঁথনিৰ দুৰ্নীতি কৰিছে। তেওঁলোকে মধ্যাহ্ন ভোজন সময়মতে নোখোৱায়। এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰী আৰু বিদ্যালয়খনৰ পৰিচালনা সমিতিৰ সভাপতিগৰাকীয়ে কি কয় শুনক। কোন ক্লাছত পঢ়া তুমি? কোন চনৰ পৰীক্ষা দিলা? 2019। কুৱেশ্যন পেপাৰত কি লেখা আছে চাইছা? 2017 চাবিটো আনি চাউলীয়া বস্তা ওলাই দিয়ে, যেকেইদিন যায় তাৰপিছত আকৌ ওলাই দিয়ে। মোৰ তাঁতত এই গুদামৰ চাবিটো চাউল পচি আছে না? তাতে চাউল পচি জানাই মই গুদানত নোসোমোৱা নাই, মই ক'ব নোৱাৰোঁ। মই তাৰমানে 80ৰ আগৰ টিপত মই চাউল উঠাইছোঁ, গাড়ী দি চাউল আনি মই তেতিয়াহে নামিছিলোঁ।
তারপর দুই টিপ চাউল আহিল আনছিল আনছিল আপনার আট কুইন্টাল ষোল বস্তা এই মাহত কি আছে হেডমাস্টারক জানাইছো যে চাউল আট বস্তা তো নাহে চাউল কিয় আট বস্তা আহিল নাই চাউল আট বস্তাই উঠাইছো গুদামত আগর চাউল আছে সেইখানে আমি আট বস্তা আনছো চাউল আর কি আছে আনবা আমি সমস্ত কাহিনী কোৱাৰ আগতে বেটি এক্সপ্ৰেছৰ দৰ্শকক অনুৰোধ জনাইছো আমাৰ বেটি এক্সপ্ৰেছ লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব আপোনালোকৰ এটি লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইবে আমাৰ পৰৱৰ্তী ভিডিঅ' বনোৱাত উৎসাহিত কৰিব আমি খবৰ পাইছিলো যে এই বিদ্যালয়খনৰ যিগৰাকী প্ৰধান শিক্ষক আব্দুল সামাদ তেখেতে মধ্যাহ্ন ভোজনৰ নামত কৰিছে বিয়াগম কেলেংকাৰী তেওঁ ডিলাৰৰ পৰা কোনোদিনেই বিদ্যালয়খনত অহা যিখিনি মধ্যাহ্ন ভোজনৰ কাৰণে চাউল আহে তেওঁ সম্পূৰ্ণভাৱে নুঠায় তেওঁ ডিলাৰৰ তাত অৰ্ধেক চাউল তাত থৈ আহে আৰু তাৰ পাছত কি কৰে সেইটো নিশ্চয় অনমনীয় আমি যেতিয়া এই কেছটো ইনভেষ্টিগেশ্যন কৰিছিলোঁ তেতিয়া তাৰে যিগৰাকী CRC আছিল উপস্থিত আছিল সেই CRC গৰাকীক এই বিদ্যালয় সম্পৰ্কে কিছু কথা জানিবলৈ যত্ন কৰিছিলোঁ কিন্তু CRC গৰাকীয়ে যিখিনি ভাষ্য প্ৰদান কৰিছে আমি সমস্ত কথা ক'ব নোৱাৰিম যদিও তেওঁৰ লগত অকথ্য ব্যৱহাৰ তেওঁক অমানসিক ব্যৱহাৰ কৰিছে তেওঁ যেন সেই বিদ্যালয়খনৰ কোনো নহয় তেনেকুৱা ব্যৱহাৰ কৰিছে এই অভিযোগ CRC গৰাকীয়ে উত্থাপন কৰিছে CRC গৰাকীয়ে আৰু জনাইছে যে তেওঁ বিদ্যালয়খনৰ সম্পৰ্কে উৰ্ধতন কৰ্তৃপক্ষক জনালেও উৰ্ধতন কৰ্তৃপক্ষই বিদ্যালয়খনৰ প্ৰধান শিক্ষক অধীক্ষকগৰাকীৰ লগত ফেৰ মাৰিব নোৱাৰে তেওঁ কাগজ পাতি অকি কৰি ৰাখে আৰু উৰ্ধতন কৰ্তৃপক্ষক তেওঁ কোনো ধৰণৰ গুৰুত্ব নিদিয়ে ইমানেই নহয় বিদ্যালয়খনলৈ আহিছিল আন্তঃগাঁথনিৰ বাবে 50,000 টকা জুন মাহতে অহা 50,000 টকাৰ আজি কুমতি বিদ্যালয়খনৰ কোনো ধৰণৰ আন্তঃগাঁথনি কাম কৰা পৰিলক্ষিত হোৱা নাই এই সম্পৰ্কেও CRC গৰাকীয়ে কি কয় শুনক আৰু বিদ্যালয়খনৰ মুঠ ছাত্ৰ ছাত্ৰীৰ CRC গৰাকীয়ে প্ৰকাশ কৰা মতে 61 গৰাকী ছাত্ৰ ছাত্ৰীৰ ওপৰত তেখেতে কোনোদিন উপস্থিত পোৱা নাই কিন্তু ইয়াত এনৰোলমেণ্ট কিমান দেখুওৱা হৈছে সেয়া যদি আপুনি জানে তেতিয়াহ'লে কেনেকুৱা এটা দুৰ্নীতি ইয়াত দুৰ্নীতি কৰিছে সেইখিনি কথা জানিলে আপোনাৰ চকু কপালত উঠিব এইখন বিদ্যালয়ৰ 1 নম্বৰ কথা বেছিভাগ ষ্টুডেণ্ট ভুৱা ষ্টুডেণ্ট আছে কিন্তু সেই নামখিনি মই কৰ্তন কৰিব নোৱাৰোঁ এটাই কাৰণ যে সিহঁতে যিটো ৰেজিষ্টাৰ হাজিৰা বহী থাকে হাজিৰা বহীত নামখিনি উঠাই থৈছে কিন্তু এটেণ্ডেঞ্চ নহয় মই ভিজিটিং কৰিলে হায়েষ্ট ষ্টুডেণ্ট 61 পাইছোঁ তাৰ ওপৰত এদিনো তাতকৈ বেছি ষ্টুডেণ্ট পোৱা নাই এনৰোলমেণ্ট কিমান আছে এতে মোৰ পৰ্টেলত আছে 79 কিন্তু ইহঁতৰ এতে এতিয়ালৈকে বহুত আছে 130 জনৰ মিড ডে মিল পাই আছে বাকী মিড ডে মিল কেজুৱেলি খুৱায় মই যোৱাকালিও আহিছিলোঁ যোৱাকালি মিড ডে মিল খোৱা নাই আজিও আহিছোঁ আজিও মিড ডে মিল খোৱা নাই তাৰপিছত এনেও মই ভিজিট কৰোঁ মোৰ ৰিপৰ্টবিলাক আছে আপোনালোকক মই দেখাব পাৰিম কিমান দিন সিহঁতে মিড ডে মিল খোৱা নাই এই কথাখিনি মই জনাই থাকোঁ কিন্তু এখেতো ওপৰত জনোৱাৰ পিছত তেখেতসকলে ৰিপৰ্টখিনি বিচাৰি থাকে কিন্তু এতিয়ালৈকে হেডমাষ্টৰে কোনো ৰিপ্লাই নিদিয়ে ওপৰৰ পৰা যদি ফোন কৰে তেওঁ ৰিপ্লাই নিদিয়ে বা এতিয়ালৈকে ৰিপৰ্টিং কৰা নাই আন্তঃগাঁথনিৰ কথাটো মই এনে জনামতে 50,000 সোমাইছে প্ৰত্যেক কিছুমান স্কুলত 25,000 আৰু এম ই স্কুলবিলাকত 50,000 সোমাইছে আৰু 5,000 সোমাইছে স্পৰ্টছৰ তো মই জুন মাহৰ 20 তাৰিখতে স্কুলত ভিজিট কৰিবলৈ আহিছিলোঁ স্কুলৰ প্ৰেচিডেণ্ট SMC ৰ প্ৰেচিডেণ্ট আৰু সহশিক্ষকখিনিয়ে মোক এটা কমপ্লেইন কৰে যে 50,000 টকা তুলি লৈছে একাউণ্টৰ পৰা কিন্তু এতিয়ালৈকে আন্তঃগাঁথনি কোনো কাম কৰা নাই আপুনি দেখা পাইছে নেকি এটা কাম কৰা কোনো নাই কাম কৰা মই দেখা পোৱা নাই তাৰপিছত মই হেডমাষ্টৰজন NRC ডিউটিত আছিল কিন্তু ইয়াৰ মাজত আপোনাৰ 14 তাৰিখত এই মাহৰে 14 তাৰিখত সিহঁতক ৰিলিজ কৰা হৈছিল তেখেত আহিছিল বিদ্যালয়ত ময়ো আহিছিলোঁ বিদ্যালয়খন ভিজিট কৰি মনিটৰিং কৰিবলৈ
তেখেতৰ লগত মোৰ মিট হয়, তেখেতৰ লগত মই কথা পাতোঁ যে মিড ডে মিলৰ কথাও কথা পাতোঁ। তাৰপিছত আপোনাৰ এই আন্তঃগাঁথনিৰ পইচাখিনি কথা সোধা যে আপুনি পইচাখিনি উঠাই লৈছে একাউণ্টৰ পৰা আৰু স্পৰ্টছৰ পইচাখিনি উঠাইছে, কিন্তু স্পৰ্টছৰ পইচাখিনিৰ কথা মই সোধা নাই, কিন্তু আন্তঃগাঁথনিৰ 50,000 কথা সুধিছোঁ। তেখেতে কৈছে যে এইবিলাক হিচাপ আপোনাক দিব নিদিওঁ, আপুনি কোনো অথৰিটি নহয়, য'ত দিব লাগে দিম দিয়ক, এনেকৈ কৈছে। তাৰপিছত যোৱা বছৰৰ যিটো ইউনিফৰ্ম গ্ৰাণ্টৰ পইচা সোমাইছিল 130 জনৰ, মোৰ এতে ৰিপৰ্ট আছে, মাত্ৰ 78 ষ্টুডেণ্টৰ ইউনিফৰ্ম দিয়া হৈছে আৰু বাকী পইচাখিনি তেওঁ নিজে উঠাই লৈছে, প্ৰেচিডেণ্ট আৰু তেওঁ দুইজনে মিলি পইচাখিনি উঠাই লৈছে। তাৰপিছত এইখন বিদ্যালয়ত যদি মই ভিজিট কৰিবলৈ আহোঁ, মোৰ লগত বহুত ৰাফ ইউজ কৰা হয়, মিছ ব্যৱহাৰ কৰা হয়। আপোনালোকে হেড টিচাৰে নাম কি? আব্দুছ ছামাদ। আপোনালোকে কথাখিনি প্ৰমাণ কৰাৰ কাৰণে আপোনালোকে এছিষ্টেণ্ট টিচাৰ আছে তেখেতসকলৰ পৰা জানিব পাৰে। আচ্ছা, এইখন বিদ্যালয়ৰ যিখন গোডাউন আছে, গোডাউনখন আপোনাক দেখাই নাই? আজিলৈকে মই কোনো তথ্য বিচাৰিলে বা একাউণ্টৰ যিখিনি বহি আছে সেইখিনি যদি মই কেতিয়াবা চাব বিচাৰোঁ বা অন্যান্য বহি আছে সেইখিনি মই চাব বিচাৰোঁ, কোনোদিনে মোক নেদেখুৱায়, মই বোলে অথৰিটি পাৰ্চন নহয়। তাৰপিছত গোডাউনৰ মিড ডে মিলৰ লগতো মোৰ কোনো সম্পৰ্ক নাই, মই অনলি কেৱল বিদ্যালয়খনত আহিব পাৰোঁ, বিদ্যালয়খন চাব পাৰোঁ আৰু গুচি যাব লাগে, এইখিনি মোৰ বোলে কৰ্তব্য। কোনে কৈছে? হেড টিচাৰে। আপোনাৰ লগত তাৰমানে মিছবিহেভ মানে ভাষাৰে মই প্ৰকাশ কৰিব নোৱাৰি। কি কাৰণত কৰে? এইখিনি তথ্য বিচাৰিলে মই কেতিয়ানবা ওপৰৰ পৰা কেতিয়াবা মোক ৰিপৰ্টিং কৰিব দিয়ে, বিভিন্ন তথ্যসমূহ আছে, ধৰক আমাৰ ফিজিকেল হেণ্ডিকেপ্ট হওক নাইবা আৰু বিভিন্ন ল'ৰা ছোৱালীবিলাকৰ যিখিনি তথ্য, ধৰক আমাৰ ল'ৰা ছোৱালীবিলাকৰ নাম এণ্ট্ৰি কৰিব লাগে জানুৱাৰী মাহত, সেই তথ্যখিনি বিচৰাত তেখেতে বহুত বেয়া পায় আৰু সেইখিনি বিচৰাৰ কাৰণে আৰু আমাৰ এটা টাইম ডেট ধৰা থাকে যে এই সময়ৰ ভিতৰত আপোনালোকে এণ্ট্ৰি কৰিব লাগে নামখিনি, তো সেইখিনি তথ্য বিচাৰিলে তেওঁ বহুত বেয়া পায়, তো মোক সেইকাৰণে আৰু কি ক'ব ঊৰ্ধ্বতম কৰ্তৃপক্ষলৈ কি ক'ব? আপুনি ঊৰ্ধ্বতম কৰ্তৃপক্ষ মই এটাই কথা কওঁ যে আপোনালোকে পাৰিলে এটা ভাল তদন্ত কৰি উচিত ব্যৱস্থা ল'ব লাগে টিচাৰৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে। আৰু মই আপোনালোকক পাৰিলে কিছুমান তথ্যও দিব পাৰোঁ যে যোৱা বছৰৰ যিখিনি ভুৱা এনৰোলমেণ্ট আছে মই বহুত তেখেতক হেৰি কৰিছোঁ, এনৰোলমেণ্টখিনি কাটি দিয়াৰ কাৰণে খুব ৰিকুৱেষ্ট কৰিছোঁ, তেওঁ কাটি দিব বিচৰা নাছিল। অৱশেষত আমাৰ গুণোৎসৱ পৰীক্ষা হ'ল, সেইখিনি তথ্য মোৰ লগত আছে। তো গুণোৎসৱ পৰীক্ষাত মোৰ একজেক্ট নাম্বাৰটো মই পাহৰি গ'লোঁ, কিমান ষ্টুডেণ্ট এপিয়াৰ হৈছিল, তো 146 ষ্টুডেণ্ট আছিল, তাৰ ভিতৰত কেৱল 78 না 81 ষ্টুডেণ্ট এপিয়াৰ হৈছিল পৰীক্ষাত আৰু বাকী ষ্টুডেণ্টখিনি এপিয়াৰ হোৱা নাছিল, সেইখিনি ভুৱা আছিল। আৰু 81ৰ ভিতৰত বহুত ফলছ ষ্টুডেণ্ট আনি, বাহিৰৰ পৰা ষ্টুডেণ্ট আনি তেওঁ বহাইছিল, সেই ফটোখিনি মোৰ। এইখন বিদ্যালয়ৰ অধীক্ষক আব্দুছ ছামাদ ইমানেই চতুৰ মানুহ, তেওঁৰ গোডাউনত যিখিনি সামগ্ৰী ৰখা হৈছে, চাউল আদি কৰি বিভিন্ন সামগ্ৰী ৰখা হৈছে, এই সামগ্ৰী যাতে কোনো ধৰণৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষ তথা কোনো সাংবাদিক বা সচেতন ব্যক্তি গ'লে যাতে দেখিব নোৱাৰে তাৰ বাবে চকীদাৰৰ ওচৰত চাবি নথয়। কিন্তু আজি সাংবাদিকসকলে যেতিয়া সেই গোডাউনটো দেখিব বিচাৰিলে যে আৰু অকলে অসমৰ ৰাইজক দেখুৱাব লাগিব, তেতিয়া সেই যাৰে সেই বিদ্যালয়খনৰ সভাপতিৰ গৰাকীয়ে নিজেই তলা ভাঙি সাংবাদিকসকলক দেখুৱা। ছাত্ৰ ছাত্ৰীৰ শাৰীৰিক বিকাশৰ কাৰণে বিদ্যালয়খনলৈ আহিছিলে খেলৰ সামগ্ৰী কিনাৰ বাবদ 5,000 টকা, খেলৰ নামত তেওঁ এটা বেজী পৰ্যন্ত নিকিনিলে। তাৰপাছত এই প্ৰধান শিক্ষকগৰাকীক যদি কোনো ধৰণৰ ইয়াত ওজৰাপত্তি কৰা হয় তেতিয়াহ'লে ভয় ভাবি দেখুওৱা হয়। ইমানেই নহয়, এই বিদ্যালয়খনৰ কোনো দিন কোনো এগৰাকী শিক্ষক সময়মতে উপস্থিত হোৱাৰ উদাহৰণ নাই আৰু তেওঁলোকে উপস্থিত নোহোৱাৰ অভিযোগ পোৱা গৈছে। ছাত্ৰ ছাত্ৰীক জীৱনত লৈ খেলা হেতালিৰ বিৰুদ্ধে বৰ্তমান স্থানীয় ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। স্থানীয় ৰাইজে এই বিদ্যালয়খনৰ সৰজমিন তদন্ত কৰি এই শিক্ষকসকলৰ বিৰুদ্ধে উচিত পদক্ষেপ লোৱাৰ কাৰণে দাবী জনাইছে। আমাৰ ভিডিঅ'টি যদি ভাল পাইছে তেতিয়াহ'লে আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু সমাজৰ অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক আৰু সাংস্কৃতিক দিশত যদি কোনো ছাত্ৰ ছাত্ৰীৰ বা কোনো শিশুৰ প্ৰতিভা বিকাশ কৰিবলগীয়া থাকে আৰু যদি আপোনালোকৰ অন্তৰৰ কথা খুলি ক'বলগীয়া থাকে তেতিয়াহ'লে
01909039 আর 89 আপনাদের ফোন করব, আমি প্রকাশ করি আপনার অন্তরের কথা। আমার ভিডিওটির যদি কোনো ভুলভ্রান্তি হয়েছে তো আপনাদের গঠনমূলক সমালোচনায় আমাক আগুয়াই নিয়াত সহায় করব, আর ভিডিওটি শেষ হওয়ার আমি পুনের ধন্যবাদ জ্ঞাপন করছো। তার আমার বেকি এক্সপ্রেস লাইক, শেয়ার আর সাবস্ক্রাইব করবলে নপাহরিব। ধন্যবাদ।